আপুনি একো অসুবিধা পোৱা নাই কিন্তু সেই পৰিয়ালটোৱে অসুবিধা পাব পাৰে না এ নাই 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 একো অসুবিধা নাপায় আমি জেনেকে আছো আমাক তেনেকে থাকিবলৈ দিও আৰু এটা কথা কওঁ আপোনাৰ ঘৰৰ ভিতৰত বুঢ়া মনত সোমাই থকা দেখা পাইছো খৰু সোৱালী নিচিনা বৰি আছনি সোৱা মই কিমান দেখা হৈ আছো সোৱা এ সোৱা তুমি ভালদৰে সোৱা মোক কিমান দেখা হৈ আছো হে মই যদি চুলি কুছা লগাই লওঁ নহয় এতিয়াও অসমীয়া চিনেমাৰ হিৰো মোৰ লগত পাত্তাই নাপাব বুইছা মানে ঘটনা হৈছে কি যে আমাৰ ঘৰত বোৱাৰী এগৰাকী লাগে আৰু মুনৰ কাৰণে সহধৰ্মিনী এগৰাকী লাগে ঘৰতে থকা মানে গুৱাহাটীত মানে ইয়াতে চাকৰি তাকৰি কৰা হলে ভাল হয় এই মই তোক কৈছিলো নে ভৰিলি নে দহ টকা এই দহ টকাৰে মই কিমান দিন চলিব পাৰিলো এই লাখ টকা কাৰণে দহ টকা নহা কথা নহয় নহয় লাখ টকা কিহৰ লাখ এ নহয় মানে তোমাৰ বেমাৰটোতকৈ আৰু এই দহ টকা বেছি হ'ব পাৰে নি ব'লা আজি ডক্তৰৰ ওচৰত কিবা ফৈচলা কৰিহে কিহৰ ধেমালি পাইছে অ ঠিকেই কৈছা কিহৰ ধেমালি পাইছে ইমান খৰচ নাই নাই দেই আৰু আৰু বেছি খৰচ কৰিব নোৱাৰি এনে যত পইচাবিলাক খৰচ কৰি থাকিব নোৱাৰি নহয় ব'লা ব'ল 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 আৰু এই ডক্তৰৰ কাৰণে তো বুন্দাপৰ দি থাকিব লাগিব ব'ল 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 ব'লা এই ৰবাচোন ৰবা কি হয় নে নহয় দেখিবলৈতো একে অ' হয় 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 এই আকৌ কোপা ওলালেহি কি হয় ৰৈ দিলি যে মেকুৰী আগেদি পাৰ হৈ গ'লেহে এনেকে ৰৈ দিয়ে মেকুৰীয়ে মাছৰ গোন্ধ পাই মেকুৰী পাই গ'লহি কেনেকৈ খবৰ পালে তাৰমানে আমাৰ তালে গৈছিল তাতেই খবৰ পালে চাগে শিল পৰা কপৌৰ দৰে যে থৰ লাগিলে কি হ'ল এইফালে আহাচোন আহাচোন হস্পিটেললৈ সোমাইছে দেখোন তাৰমানে পূৰা খবৰ লৈ আহিছে হস্পিটেললৈ যাব নোৱাৰি কেনেবাকৈ দেখিব লাগিলে হ'ল আৰু ঘৰলৈ ঘূৰি যোৱাই ভাল অঁ ব'লা ব'লা এই আজি ডক্তৰক নেদেখুৱাওঁ বেলেগ এদিনাখন দেখুৱাম আজি ঘূৰি যাওঁ ব'লা ঘূৰি যাওঁ দহ টকা দেখোন এনেই যাব আহোঁতে দহ টকা আকৌ এতিয়া যাওঁতে দহ টকা বিশ টকা দেখোন এনেই যাব যাওক দিয়া মোৰহে যাব এই বিশ টকাৰ কাৰণে বহুত টকা লোকচান হ'ব মোৰ এই ব'লা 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 এইফালে যে চিধা চিধি গৈছা ক'ত যোৱা ক'ত যোৱা মানে ভিতৰলৈ যাওঁ আকৌ আৰু আপুনি এই কথা সুধিবলৈ কোন আচ্ছা তাৰমানে বৰুৱাৰ লগত তুমি একেলগে থাকা হয় আৰু এই কথাৰ সুধিবৰ কোন এই ভাড়াঘৰৰ মালিক হেমন্ত কাকতি হয় হয় ভাড়াঘৰত বুঢ়া মালিক এটা থকা বুলি জানো আৰা তুমি বুঢ়া বুলি ফটকৈ কৈ দিলা যে আৰা তুমি মোক কোনটো পইণ্ট অফ ভিউৰ পৰা বুঢ়া দেখিলা হা শহুৰ বুঢ়া শাহু বুঢ়ী দেউতা বুঢ়া মা বুঢ়ী এইবিলাক শব্দ প্ৰচলন হৈ আছে বুলি মই জানো কিন্তু মালিকক বুঢ়া বুলি কোৱা কথাটো কেতিয়াৰ পৰা প্ৰচলন হ'ল আৰা আঞ্জা খেলিবা আই কিবা বোলে নে পাঞ্জা খেলিবা পাঞ্জা হা তেতিয়া গম পাই যাবা বুঢ়া কোন চৰি বেয়া নাপাব মানে ওলাই গ'ল হ'ব দিয়া হেঁথা কথা বুজিছা তুমি মোক যিমানেই বুঢ়া বুলি নোকোৱা ইমান সহজে মই বুঢ়া নহওঁ আচ্ছা হেৰি নহয় তোমালোকে যে একেলগে আছা একো অসুবিধা হোৱা নাই হৈছে হৈছে খোলাকৈ কথা এটাও পাতিব নোৱাৰি বুজিছানে মাজত কাপোৰ এখনহে লগত বৰুৱাৰ কামোৰ আছেই আৰা এটা কাম কৰিবা তোমালোকে এই ওপৰৰ ৰুমটোলৈ আহিবা বুজিছা মই ভাবোঁ তাত বেছ সুবিধাজনক পাবা ঠিক আছে দিয়ক নহ'লে বৰ অশান্তি বুজিছেনে অন্ততঃ এতিয়া শান্তিত উশাহ এটাকে ল'ব পাৰিম নহয় উশাহ নিশাহৰ লগতে আৰু তুমি বহুত কিবা কিবি ল'ব পাৰিবা হা যোৱা যোৱা মই দুই দিনতে ব্যৱস্থা কৰিম ঠিক আছে দিয়ক আৰু ৰ'বচোন ৰ'ব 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 কথা এটা সোধো এই বৰুৱাৰ লগত তোমাৰ আগৰ পৰা চিনাকি আছে নেকি চিনাকি নাই ইয়াত আহিহে চিনাকি হৈছে এই কিয় সুধিলে দাদা নহয় মানে তোমাৰ মিছেছৰ লগত বৰুৱাই যি ধৰণে কথা পাতিছিল মই বোলো বহুত আগৰ চিনাকি নেকি বাৰু হ'ব দিয়া যোৱা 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 বুইছা মই বিৰাট দুখী জীৱনত মই সুখৰ মুখ দেখা নাপালো অনবৰতে কেৱল কেটেৰা জেঙেৰা তোমাৰ ওচৰলৈ আহিলে মই এটা নতুন জীৱন পোৱা যেন পাওঁ বাহিৰত কিবা এটা শব্দ হৈছে
কোনোবা আহিল নেকি? নাই হে, এনেই মিছামিছি কিবা শব্দ হয়। মই তেতিয়া বাহিৰ লৈ গলো, নাই কোনো নাই। বৰুৱা দা আছে। তুমি আহিলাই যে, হয় অফিচলৈ নগলা নেকি? বেয়া কথা, বেয়া কথা, অফিচ ক্ষতি কৰাটো বেয়া কথা। সময়মতে অফিচলৈ যাবা, অফিচৰ পৰা আহিবা। এওঁ মানে মোক এৰি থৈ ক'তো থাকিব নোৱাৰে। হেৰা কি কৰিব? তোমাক আচল কথাটো কোৱাই নে নহয়? তোমাৰ দৰমহা বাঢ়িল নে প্ৰমোশ্যন? তাৰমানে তোমাক ট্ৰেঞ্চফাৰ দিলে নেকি? ট্ৰেঞ্চফাৰ দিলে যাবা, কিন্তু দেই মিছ নকৰিবা। তুমি এওঁলৈ চিন্তা কৰিব নালাগে নহয়। এওঁক আমি ৰখিম, আমিবোৰ আছোতো। ট্ৰেঞ্চফাৰ হলে মই এওঁৰ লগতে যামগৈ। এইবোৰ একো নাই, মই বাহিৰত মালিকক লগ পাইছিলো। মালিকক? কি ক'লে মালিকে? মালিকে আমাৰ বাবে এটা ডাঙৰ ৰুম চাইছে ওপৰত। কি কি হ'ল দাদা, ঘপককৈ চিঞৰিলে যে? নাই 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 নালাগে, যাব। ওপৰত দিছে? মই ওপৰত থাকি এনেও বিৰাট ভাল পাওঁ। হেৰা মালিকৰ কথা নুশুনিবা, বুজিছা? আৰু শুনা, মালিক মালিক বৰ ভাল বস্তু নহয়। মানে মই জানো নহয়, তুমি অকল এওঁক এৰি কেনেকৈ থাকিবা? আৰু শুনা, কওক, মালিকৰ কিন্তু চৰিত্ৰও ভাল নহয়, আৰু ভাড়া ভাড়াও বেছি ল'ব। অৱশ্যে ভাড়াটো বেছি হ'লে দিগদাৰ হ'ব। এটা কাম কৰিবা, লাগিলে মই 1000 টকা বঢ়াই দিম, যোৱা। আৰু চোৱা, তুমি ওপৰত থাকিব নোৱাৰিবা নহয়, শুনা নাই? এই ভূমিকম্প আহিব, ভূমিকম্প আহিব। তুমি ওপৰত থাকিলে যদি ভূমিকম্প আহে, দৌৰ মাৰি তুমি তললৈ নামি আহিব নোৱাৰিবা নহয়। তুমি যদি তলত থাকা, দৌৰ মাৰি বাহিৰলৈ ওলাই যাব পাৰিবা। দাদাই কথাটো ঠিকেই কৈছে, হেৰা হে অকলে অকলে জানো পাই অৱশ্যে ভয়ো লাগে। নালাগে নালাগে। আচ্ছা বৰুৱা দা, আপুনিতো 1000 টকা বেছিকৈ দিব। দিম দিম, কিয় নিদিম? দিম, 1000 টকা মই বেছিকৈ দিম। তুমি মালিকক ক'বা ওপৰৰ ৰুমটো আমাক নালাগে বুলি। ঠিক আছে। ৰূপম, এটা কাম কৰা, তুমি মিঠাই আনাগৈ আৰু তুমি চাহ বনোৱাগৈ, যোৱা। মানে বৰুৱা দা বহুত ভাগৰ লাগি আছে সেইকাৰণে। আপুনি যাওক দাদা, আমাৰ এওঁ চাহ বাকিব। হয় নেকি? হয়। ঠিক আছে বাৰু, মই আহিছো। যাওক যাওক, যোৱা, তুমি ধুনীয়াকৈ চাহ বনোৱা। তুমিও বোলা না প্লিজ, দোস্ত না। কি হল, কিয় এনেকে অহা যোৱা কৰি আছো? ধানৰ মুঠি তলত থোৱা হলে গৰু নোহোৱাকে 5টা ডাঙৰি সৰিলেহেঁতেন। মই কিন্তু কৈ দিছো, বেলেগ কোনোবাই সম্পত্তি ভাগ বিচাৰি আহিলে মই কিন্তু একেবাৰে ৰঙাৰাঙলি কৰি পেলাম। কিহৰ সম্পত্তি, কোন আহিব? একেবাৰে মেকুৰী দৰে ওলালেহি দেই। আমাৰ ঘৰ মানুহে ন সকলোকে কিয় জনাব লাগে? এতিয়া মাৰিলে নে হাতৰ কথা ভৰিত? জানো তই মুখৰ ভিতৰতে কি ভূৰ ভূৰাই আছ? এই অনন্ত, পইচা হেৰাল নেকি? নাই হেৰুৱা, হেৰাবহে। চে কেনেবা কৰিব আৰু এইখিনি ওলাবহি নেকি? কি হ'ল, তই মুখৰ ভিতৰতে ভূৰ ভূৰাই আছ? ল'ৰাটো ধৰ পৰাই অথনিৰ পৰা ঘূৰি ফুৰিছ, মোকো মেডিকেল কলেজৰ পৰা তই ঘূৰাই আনিলি। মই কিন্তু আগতে আহিছো, ইমান সেৱা শুশ্ৰূষা কৰিছো, তোমাৰ গোটেই সম্পত্তিৰ ওপৰত কিন্তু মোৰহে অধিকাৰ হ'ব। হ'ব দে, তোকেই দিম, কেলৈনো বলিয়া হৈছো? এটা কাম কৰিবা, কি? মই দলিল এখন আনি দিম, তোমাৰ গোটেই সম্পত্তি মোৰ নামত লিখি দিবা। হ'ব যা, লিখি দিম। এতিয়া শান্ত হ, আচল কথাটো কচোন। আচল নকল একো নাই, ইনেও উলিয়াই দিয়া জীয়ৰী, ঘৰৰ সম্পত্তিৰ ওপৰত কোনো অধিকাৰ নাথাকে। উলিয়াই দিয়া জীয়ৰী, তাৰমানে তই মাকন পেহীৰ কথা কৈছ? মাকন পেহী নহয়, এই মাকন পেহীৰ জগত জননী পতিত পাবনি সেই জীয়ৰীৰ কথাহে কৈছো। তাইক হস্পিটেলৰ গেটত সোমোৱা দেখি আহিছো। হেৰৌ, তাই বেলেগ কামতোতো আহিব পাৰে, নহলে মোৰ বেমাৰৰ খবৰ পাই খবৰ ল'বলৈওতো আহিব পাৰে। বেলেগ খবৰ একো নাই, তুমি মৰিলা বুলি সম্পত্তি ভাগ বিচাৰিহে আহিছে, মই নেজানো বুলি ভাবিছে। এটা কাম কৰিবা, এইকেইদিন তুমি ৰুমৰ পৰা বাহিৰলৈ ওলাব নালাগে, কেনেবাকৈ এড্ৰেছ পালে এইখিনি ওলাবহি। একদম বৰ চিন্তাত পেলাই দিছে দেই, মেধা চেধা গৰম কৰি দিয়ে। এইটো আকৌ কাৰ বেগ? তলাও মৰা আছে, এনেকুৱা বেগটো আমাৰ ঘৰত দেখা নাই। অমা অমা, চোৱাহিচোন, এইটো কাৰ বেগ? জানো বাপেৰক সুধি আছো, নকৈ চকৈ। অই মুন কেতিয়া আহিব কৈছে নেকি? কৈছিল, সি হেনো পৰহিহে আহিব, দৰাৰ লগত যোৱা আৰু ৰিচেপশ্যন সব কমপ্লিট কৰি আহিব। এইটো হেনো তাৰ লাষ্ট লগৰ ল'ৰা, ইয়াৰ পিছত আৰু লগৰ ল'ৰা কাৰো বিয়া হ'ব লগা নাই। তাকেও, বৰ চিন্তাত পৰিছো বুজিছনে, ছোৱালীজনীৰ খবৰ এটা আহিছিলে, দেউতাৰক ক'লো, দেউতাৰে আকৌ না বুলি।
দেউতাই আৰু না বুলি ক'লেই হ'বনে? দেউতাৰ কথা মই শুনা হ'লে ঘৰতেই বুঢ়ী হৈ থাকিলোহেঁতেন। নহয় অ', দেউতাৰে ঠিক কথাই কৈছে। ছোৱালীজনীৰ ঘৰ তিয়কত, আমগুৰিৰে জুনিয়ৰ কলেজ এখনত তাই চাকৰি কৰে। কলেজখনৰ নাম অৰুণোদয়। অঁ, অৰুণোদয়, ছায়েন্সৰ প্ৰফেচাৰ নি। তেতিয়াহ'লে দেখোন ভালেই হয়। দেউতাইনো আকৌ না কৰিছে কি কাৰণে? ইনকাম আছে যেতিয়া ভালহে, দাদাৰো দিগদাৰ নহ'ব। কিনো কথাবোৰ কৈছো, ককায়েৰে এতিয়া ছোৱালীৰ লগত গৈ তিয়কত থাকিলেহে হ'ব। তাই বোলে কলেজ নেৰে আৰু ছুটিও নাপায়। কথাটোতো হয়, বৌ এজনী পাম, তাই থকাটো বাদেই যদি দাদাকো লৈ যায় কিডাল হ'ব আৰু। উহ, বৰ দিগদাৰ দেই। তাকে বুজিছ, বৰ সমস্যাত পৰিছো। তই এটা কাম কৰচোন, এই নলিনী জেঠাইলৈ ফোন এটা কৰ, তেওঁ সৰবৰাহী মানুহ, তেওঁক ছোৱালী এজনী চাবলৈ কওঁ। পালে মানে এই বহাগতে বিয়াখন পাতি পেলাব লাগিব খাটাং একদম। নলিনী জেঠাই, মনে মনে শুনিব, শুনা, তুমি এটা কাম কৰিবা, হাতত এটা পিন লৈ ল'বা, যেতিয়াই হাতখন ধৰিব আহিব পিনেৰে খুচি দিবা। মই নোৱাৰো দেই, ঘৰৰ মালিক হৈ লোকৰ ঘৰত চেনি খুজিবলৈ যাবলৈ মোৰ বৰ লাজ লাগিব, মই নোৱাৰো। আগবঢ়াইছে সুপার বেস্ট মল 33 কেশকালা, ইহি হে সহি নিহার ন্যাচারালস, জি দিয়ে ঘন ধুনিয়া চুলি, হ্যাভ এ ব্রেক, হ্যাভ এ কিটকেট, হকিন্স প্রেসার কুকার, গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে, আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি, অন্নপূর্ণা ঘি ইজ গুড, জুনিয়র হরলিক্স, আমুল দ্য টেস্ট অফ ইন্ডিয়া, অটল অটো, নেরোলেক সুরক্ষা, ওয়াইল্ডস্টোন কোড, আইডিয়া 4G, প্রেগা ক্যাম্প, প্রেগন্যান্সি ডিটেকশন কিট, আব খুশখবরি ঘর বেঠে, ইন্ডিকা ইজি হেয়ার কালার, হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ, আর টিভিএস আপাচি আরটিআর। বৰ ঘৰটোত থাকিবলৈ মন আছিল, ভূমিকম্প আহিলে তুমিতো থাকিবাই, ফটকৰে তললৈ নমাই আনিলাহেঁতেন। এনেকৈ আৰু পৰ্দা টানি থাকি মই একদম ভাল পোৱা নাই। তাতে আকৌ কাষৰ মানুহজনী যি টেকটেকীয়া মাত, লাহেকৈ ক'বই নোৱাৰে, কিবা কাজিয়া কৰাৰ নিচিনাকৈ কথাবোৰ কয়। শুনা শুনা শুনা, সেইটো কথা হয়, কিন্তু বৰুৱাদাই আকৌ 1000 টকা ভাড়া বেছিকৈ দিম বুলি কৈছে, নললে আকৌ বেয়া পাব নহয়। মোলৈ যে ইটো সিটো আনিয়ে থাকে, কিবা সৰু ছোৱালীৰ দৰে কৰে, ক'বলৈও বেয়া লাগে। ল'বা ল'বা, লাজ কৰিব নালাগে, তোমাৰ দেউতাৰ বয়সৰে, কিবা লাগিলে কৈ দিবা। ইহ, তেখেতে বেয়া নাপাব নেকি? নহয় মানে দিলে ল'বা, মৰমক নেওচা দিব নাপায় নহয়, মনত একোভাৱ নাৰাখিলেই হ'ল। কেতিয়াবা আকৌ মোৰ হাতখনতো ধৰিব খোজে জানা, মোৰ ইমান খং উঠে, গালিও পাৰিব নোৱাৰো নহয়। তেৰি গালি নাপাৰিবা, মুঠতে বেয়া পোৱা কাম একো নকৰিবা। তেতিয়াহ'লে মনে মনে শুনিব, শুনা, তুমি এটা কাম কৰিবা, হাতত এটা পিন লৈ ল'বা, যেতিয়াই হাতখন ধৰিব আহিব পিনেৰে খুচি দিবা, হাপো মৰিব লাঠিও নাভাঙিব। তাৰ মানে বৰুৱা এটা হাপ? মনে মনে সেই বুলিয়েই ভাবিব পাৰা, মুঠতে বেয়া পোৱা কাম একো নকৰিবা, বুজিছা নহয় মাই চুইট হাৰ্ট? যোৱা, লাইটটো নুমুৱা, কোনোবা দেখি থাকিব, যোৱা না। ঠিক আছে, গৈছো ৰবা। কি কথা কোৱাহে? যিটো মানুহে প্ৰত্যেক কাপ চাহত ডাঙৰ চামুচেৰে 4 চামুচ চেনি গুলি গুলি খাওঁ, সেই মানুহটোৰ চেনি খোৱা তুমি বন্ধ কৰি দিলা? বন্ধ কৰি দিলো, নালাগে চেনি খাব, চেনি কিমান অপকাৰী আপুনি কি নাজানে জানো? জানো, কিন্তু ৰাতিটোৰ ভিতৰতে হঠাতে চেনি অপকাৰী হৈ গ'ল, আৰা এই সিদ্ধান্তটো আজি যে। উহ ৰাম, নালাগে চোন খাব, মন গ'ল বন্ধ কৰি দিলো আৰু। অ' মা, এইবোৰ কি চাহ বনাইছা অ', চেনি তেনি নাই যে। নহয় অ, মানে কথাটো বুজা নাই, বেছিকে চেনি খাব নালাগে বুজিছ নাই, চেনি খালে চুগাৰ হ'ব। চুগাৰ হলেও মোক চেনি লাগিবই, এই চেনি তেনি নোহোৱাকে কিবা চাহ খাব পাৰি? মই যাওঁ লৈ আহোগৈ। এক্সকিউজ মি, মোলৈ গোটেই চেনিৰ বয়ামটো লৈ আহগৈ। অহ, কথাবিলাক ক'লে মানে বুজি নাপায় আপোনালোকে, চেনি নাই, যিকণ চেনি আছিলে এইকণ পৰিলে, মাটিতে পৰিলে বয়ামটো ভাগিলে, এতিয়া তাৰ পৰা উঠাই পেলাই মই কেনেকে দিওঁ? তাকে কোৱা, মইতো বোলো যিজনী মানুহে 3-4 চামুচকৈ চেনি খাই হঠাতে চেনি অপকাৰী হৈ গ'ল বুলি ক'লা, কথাটো ঠিক হজম হোৱা নাছিলে। তাকেহে,
আপোনালোকক কৈছো হয় মই দেখোন নিজেই চেনি নোহোৱাকৈ খাব নোৱাৰো এতিয়া চাহকাপ কেনেকৈ খাওঁ তাকে ভাবি আছো হেৰি দোকান খুলিলে নেকি বাৰু তেৰিকা ইমান ৰাতিপুৱাই ক'ত দোকান খুলিব হে খোলোতে খোলোতে 9:10 বাজিবই এটা কাম কৰ নেকি এই ভাড়াতীয়াৰে কাৰোবাৰ ঘৰ পৰা লৈ আহো নেকি আনিলে ঘূৰাই দিম ভাড়াতীয়াবিলাকৰ লগতো চিনাকি ভালকৈ হোৱা নাই নহয় এটা কাম কৰোঁ এই বৰুৱাৰ ঘৰ পৰাই আনো অমাজনী তই যাচোন বৰুৱাৰ ঘৰৰ পৰা চেনি অকণ লৈ আগে মই নোৱাৰো দেই ঘৰৰ মালিক হৈ লোকৰ ঘৰত চেনি খুজিবলৈ যাবলৈ মোৰ বৰ লাজ লাগিব মই নোৱাৰো নহয় ময়ে যাব লাগিল তেনেহ'লে হেৰি চাওঁ দিয়ক চাহকাপ দিয়ক মই চেনিকণ অনাৰ পাছত আপোনাক নতুনকৈ বাকী দিম ৰাতিপুৱা এতিয়া মানুহৰ ঘৰত খুজিবলৈ যাবলৈও অশান্তি লাগিছে নহয় উপায় নাই আৰু যাবতো লাগিবই ৰাতিপুৱাই ফিকা চাহ খাব নোৱাৰি দেই এতিয়া চাহ নাখালে হামিয়ে থাকিব লাগিব নহয় এইটো হামি অলপ বেছি হ'ল নেকি তেখেতেতো গুড় আছে বুলি কৈছিলে আমাৰ এখেতেতো গুড় খাইও ভাল পায় ইয়াং হৈ থাকিব লাগিব ইয়াং হৈ থাকিলেহে হ'ব মোৰতো চুলিখিনি নোহোৱাৰ কাৰণে মোৰ বহুত কিবা কিবি একেবাৰে নষ্ট হৈ গৈছে আপুনি এইখিনিতে আছে আপোনাৰ শ্ৰীমতী আছেনে বাৰু আছে আছে তেওঁ মানে ৰাতিপুৱাই গা ধুৱে নহয় দিনটো 3 বাৰমান গা ধুৱে বাথৰুমতে আছে চাগে মোক মানে অকণমান চেনি লাগিছিল মানে 3-4 চামুচমান হ'লেই হ'ব মানে আমাৰ যিখিনি বৈয়ামত আছিলে হাতৰ পৰা পৰি মানে ভাগি থাকিলে বৈয়ামটো ভাগিলে আৰু চেনিখিনিও নষ্ট হ'ল মই আনিলেই দি দিম তাৰমানে কাকতীয়া এনেকৈ চলাৰ অভ্যাস আছে ভাড়াতীয়াৰ পৰা তাৰমানে ইটো সিটো নি ঘৰখন ভৰাই থয় কি হ'ল কি ভাবিছে নাই চেনি আছেনে নাই তাকে ভাবিছো আমাৰ কোনেও চেনি নাখায় নহয় সেইকাৰণে গুড় আনি থৈছো নাই চেনি নাই হয় নেকি হ'ব বাৰু দিয়ক মানে আমাৰ এখেত আৰু ছোৱালীজনীয়ে চেনি নহ'লে চাহেই খাব নোৱাৰে সেইটো কাৰণে বাৰু হ'ব দিয়ক ঠিক আছে তেখেতেতো গুড় আছে বুলি কৈছিলে আমাৰ এখেতেতো গুড় খাইও ভাল পায় গুড়কে অকণমান লৈ আহোঁ পাতি চাতি কিবা এটা লৈ আহোঁগে ৰাতিপুৱা শুই উঠি খতি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰি কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি আগবঢ়ালে সুপার বেসমল 33 কেশ কালা ইহি হে সহি নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি হ্যাভ এ ব্রেক হ্যাভ এ কিটকেট হকিন্স প্রেসার কুকার গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস স্যাভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি অন্নপূর্ণা ঘি ইজ গুড জুনিয়র হরলিক্স আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া 4G প্রেগা ক্যাম প্রেগনেন্সি ডিটেকশন কিট আব খুশখবরি ঘর বেঠে ইন্ডিকা ইজি হেয়ার কালার হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ আর টিভিএস আপাচি আরটিআর